Hello guys, আজি চিকেনৰ নতুন ৰেচিপি এটা দেখুৱাম। এটো বিশেষকৈ বিয়া অনুষ্ঠানত বনোৱা হয়। আহকচোন ঘৰত কেনেদৰে সহজতে বনাইছো চাও। এয়া হাফ কেজি চিকেন অলপ ডাঙৰ ডাঙৰকৈ কাটি আনিছিলো। এতিয়া ইয়াত দিম সৰু চামুচেৰে চামুচ নিমখ আৰু দিম সৰু চামুচেৰে 1.5 চামুচ আদা নহৰুৰ পেষ্ট আৰু লগতে দি দিম প্লেন দৈ। অকমান টেঙা, বেছি টেঙা নহয়। এটো এনেদৰে ভালদৰে মিলাই লৈছো। মিলাই ইয়াক 30 মিনিটৰ বাবে মেৰিনেট হ'বলৈ দিম ঢাকি পেলাই এনে ধৰণে। আনফালে এয়া চাওক 5টা মিডিয়াম সাইজৰ পিয়াজ মই তেলত এনে দৰে মিহি মিহিকৈ কাটি কৰকৰীয়াকৈ ভাজি লৈছো। পিয়াজখিনি ভাজোতে মই চেনি আৰু অকমান গৰম মছলা পাউডাৰ ব্যৱহাৰ কৰিছো। লগতে লৈছো ফ্ৰেছ ক্ৰীম আৰু কাজু কেটেমান এনে দৰে তিয়াই লৈছো। 30 মিনিটৰ পিছত কেৰাহীত এনে দৰে তেল গৰম হ'বলৈ দিম। তেল গৰম হৈ আহিলে ইয়াত দি দিম গোটা কলা জিৰা। গোটা কলা জিৰাখিনি দিয়াৰ পিছত ইয়াত দি দিছো গৰম মছলা, গোটা গৰম মছলা, লং ইলাইচি, দালচিনি আৰু দি দিছো দুটা তেজপাত। এইখিনি অকমান ভালদৰে লৰাই দিছো। লৰাই দি ইয়াত মেৰিনেট কৰা মাংসখিনি দি দিম। এসক মেৰিনেট কৰা মাংসখিনি দি দিছো। এতিয়া এইখিনি ভালদৰে অকমান লৰাই দিম আৰু ইয়াত এড কৰি দিম ডাঙৰ চামুচেৰে 1 চামুচ কাশ্মীৰী পাউডাৰ আৰু সৰু চামুচেৰে 1 চামুচ হালধি পাউডাৰ। লগতে দি দিছো 1 চামুচ জিৰা পাউডাৰ আৰু 1 চামুচ ধনিয়া পাউডাৰ। এইখিনি ভালদৰে লৰাই দিম। মোৰ হেতাখন সলনি কৰি লম কাৰণ মোৰ এইখন হেতাৰে অকমান অসুবিধা হৈছে। দেখিছেনে? ভালদৰে মোৰ মাংসখিনি অকমান টাইম ভজা হৈ গৈছে। মই মিডিয়াম জুইত 10 মিনিট মান ভাজিছিলো। এতিয়া এইখিনি ভালদৰে ঢাকি ইয়াক 15 মিনিটৰ বাবে মিডিয়াম জুইত ৰাখি দিম। এয়া চাওক মাংসখিনিৰ পৰা পানী ওলাইছে। যেহেতু ইয়াত দৈও ব্যৱহাৰ কৰিছো, দৈটোও নিজৰ পানীটো এৰি দিছে। এনে ধৰণে ভালদৰে ঢাকি ৰাখিছো আকৌ 5 মিনিটৰ বাবে। এয়া চাওক 5 মিনিটৰ পিছত এনেকুৱা হৈছে। দেখিছেনে? পানী আছে যেহেতু এই পৰ্যায়তে ইয়াত তিয়াই থোৱা কাজুৰ পেষ্টটো ব্যৱহাৰ কৰিম। কাজুখিনি যে তিয়াই থৈছিলো এইখিনি এটা পেষ্ট বনাই লৈছিলো। এয়া চাওক এতিয়া ভালদৰে অকমান মিলাই দিছো। এতিয়া ভালদৰে মিলাই দিব যাতে কাজুৰ পেষ্টখিনি লাগি যায় মাংসৰ লগত ভালদৰে মিলি যায়। এতিয়া ইয়াত দি দিছো ভাজি লোৱা পিয়াজৰ আধা অংশ। আধা পিছত ব্যৱহাৰ কৰিম, ইয়াত আধা ব্যৱহাৰ কৰিছো। এতিয়া এইখিনি ভালদৰে লৰাই দিম। দেখিছেনে? এনেদৰে ভালদৰে লৰাই দিছো। এতিয়া মিডিয়াম জুইত দি ইয়াক 10 মিনিটৰ বাবে ঢাকি ৰাখিম। এনেদৰে ঢাকি ৰাখিম। 10 মিনিটৰ পিছত এনেদৰে ঢাকন আঁতৰাই দিম আৰু এয়া চাওক মাংসখিনি এবাৰ চেক কৰি লম। এয়া দেখিছেনে মাংসৰ পানীখিনি যে ওলাইছিল সেইখিনি শুকাই মাংসৰ পৰা যেটো তেল ওলাই হেতু ৰিলিজ হৈ গৈছে। দেখিছেনে? মছলা পৰা তেলখিনি এনেদৰে এক্সট্ৰা হৈ গৈছে। এই পৰ্যায়তে 1 কাপ গৰম পানী ব্যৱহাৰ কৰিছো। এতিয়া ইয়াত সোৱাদ অনুসাৰে অকমান নিমখ ব্যৱহাৰ কৰিছো। যেহেতু দৈ দিছো সেইবাবে নিমখ আকৌ এবাৰ দিছো। এয়া দেখিছে ভালদৰে লৰাই দিছো আৰু ইয়াক 10 মিনিটৰ বাবে এনেদৰে ঢাকি ৰাখিম। চাওক 10 মিনিটৰ পিছত কি সুন্দৰ উতল আহি আছে। এতিয়া এইখিনি ভালদৰে আকৌ এবাৰ লৰাই দিম। দেখিছে এনেদৰে ভালদৰে লৰাই দিছো। এতিয়া ইয়াত ব্যৱহাৰ কৰিম আমুলৰ ফ্ৰেছ ক্ৰীম। এনেদৰে আমুলৰ ফ্ৰেছ ক্ৰীমটো মই এনেদৰে দি দিছো। আৰু ইয়াত আধা অংশ যে পিয়াজখিনি বাছি আছিল সেইখিনি ইয়াত এড কৰি দিম। এই পিয়াজখিনি মই কাৰাকৈ ভাজিছো চেনি আৰু গৰম মছলাৰ সহায়ত যাতে মাংসৰ ৰংটো খুব সুন্দৰভাৱে আহে। দেখিছেনে? গুটেখিনি দি দিলো। এতিয়া ভালদৰে লৰাই দিম আৰু ইয়াক 10 মিনিটৰ বাবে মিডিয়াম জুইত আকৌ এনেদৰে ৰাখি দিম। এয়া চাওক 10 মিনিটৰ পিছত ইয়াত দি দিম কেঁচা জলকীয়া দুটা এনেদৰে ফালি দি দিছো। এতিয়া ইয়াক আকৌ 10 মিনিটৰ বাবে ঢাকি ৰাখিম। এয়া চাওক 10 মিনিটৰ পিছত মোক যিখিনি গ্ৰেভি লাগে সেইখিনি হৈ গৈছে। আপোনালোকক যদি অকমান পানী লাগে আৰু অলপ পনিয়া লাগে আপোনালোকে এই পৰ্যায়তে 1 কাপ গৰম পানী আৰু ব্যৱহাৰ কৰিব পাৰে। মই নকৰো।
এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি এইখিনি ঢাকি ৰাখিম। মোৰ এইখিনি ৰেডি হৈ গৈছে। এয়া চাওক মোৰ মাংসখিনি একেবাৰে ৰেডি। দেখিছেনে কি সুন্দৰ ৰং হৈছে আৰু কি ধুনীয়া হৈছে। খাবলৈও সিমানেই সোৱাদ গাইছ। ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ।